Been friends since 1995. Growing up, same street, you, me, my ride or die. All the years it would grow us apart, yeah. Moved away, but you're still in my heart, yeah. Call you up, how you been? Can we play and rewind? Namaskar, bondhokol. Aji bishwo poribesh dibok. Hokoloke bishwo poribesh dibokor shubhechha janalu. প্রত্যেক বছৰ পতাৰ দৰে আজিও আমি বিশ্ব পৰিৱেশ দিৱস পালন কৰিবলৈ লৈছোঁ আৰু আমাৰ প্ৰথম কাৰ্যসূচীত আছে বৃক্ষৰোপণ কাৰ্যসূচী গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব গতিকে বলক ভিডিঅ'টো আৰু এয়া আমি গছপুলি ৰুবলৈ মাটি খান্দিছোঁ আৰু মোক মাটি খন্দা কাৰ্যত সহায় কৰিছে আমাৰ বৰ্তাহঁতৰ দাদাৰ ল'ৰাই এয়া আমি পোনপ্ৰথমে আম পুলি এটা ৰুইছোঁ আমাৰ গছপুলি ৰোপণ কাৰ্যসূচী চলি আছে এইটো কি বুলি ৰুইছা কৈ দিয়া আহোম বগৰী আহোম বগৰী আৰু আমি এনেকৈয়ে প্ৰত্যেক বছৰে একো একোটি গছপুলি ৰুওঁ আৰু এজনী মোৰ বাৰ ছোৱালী হয় তাইও গছ ৰুইছে কি বুলি ৰুইছা কৈ দিয়া জলফাই এজোপা জলফাই মাটি দি দিয়া অলপ আৰু এয়া তাই মধুৰ পুলি ৰুবলৈ লৈছে মাটি দি দিয়া ভালকৈ দি দিয়া আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী চলি আছে চবতকে আমাৰ টিকলি পোৱালীজনীয়ে নৰা বগৰী পুলি ৰুবলৈ লৈছে দেই অবিশ্ৰুতি ৰোৱা মাটি দি দিয়া আমাৰ পানী দিয়া কাৰ্যসূচী চলি আছে পানী দি আছে দি দিয়া আমাৰ গছপুলি ৰোপণ কাৰ্যসূচী ইতিমধ্যে শেষ হৈছে আৰু আমি দ্বিতীয় কাৰ্যসূচী হাতত লৈছোঁ আমি কেইটামান টপিক লিখি ৰাখিছিলোঁ টপিককেইটাই আপোনালোকক মই বুলিয়ে নহয় মই আৰু আমাৰ অকণমানি শিশুসকলে লিখি ৰাখিছোঁ কেইটামান টপিক আৰু বহুত ধুনীয়া টপিক লিখি ৰাখিছোঁ সেইমতে গতিকে আপোনালোকক মই পঢ়ি দিওঁ আপোনালোকে প্ৰথম টপিকটো হৈছে এজোপা গছপুলিক নিজৰ সন্তানৰ দৰে মৰম কৰিব গছ হৈছে মানৱ জীৱনৰ বাবে উপহাৰ গছে আমাক অক্সিজেন আৰু মুক্ত বতাহ দিয়ে গছে আমাক ফুল ফল দিয়ে সেইবাবে গছপুলি ৰুওক আৰু নিতৌ সাৰ পানী দিয়ক গছ কাটি পৰিৱেশ বিনষ্ট নকৰিব গছক সুৰক্ষা দিয়ক গছে আমাক ছাঁ দিয়ে গৰমৰ প্ৰভাৱৰ পৰাও বচায় গছ ৰুওক জীৱন বচাওক আৰু এই পৃথিৱীখন স্বৰ্গ বনাওক আহক আমি সকলোৱে মিলিজুলি ধুনীয়া ধৰণীখন সেউজীয়া কৰি তোলোঁ
আৰু এই পৃথিৱীখন বচাৰ হয়। বহুত ধুনীয়া টপিক। আমি সকলোৱে এই পৃথিৱীখন বচাই ৰাখিব লাগিব আৰু আমি সেইবাবে গছপুলি কৰিব লাগিব। আপোনালোকেও গছপুলি দিব আৰু এই ধুনীয়া পৃথিৱীখন বচাই ৰাখক। কাৰ্ড লৈ পিনি এটি শ্লোগান দিয়া কাৰ্যসূচী হাতত লৈছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়াই আমাৰ গোলাঘাট জিলাৰ নৱবেতনী গাঁৱৰ কণমানি শিশুহঁতৰ পৰিৱেশ দিৱসৰ উপলক্ষে শ্লোগান দিয়া কিছু দৃশ্যাংশ। কণমানি মাইনাহঁতে বহুত ধুনীয়াকৈ টপিক লিখি আনিছে আৰু এই শ্লোগানকেইটাৰ জৰিয়তে সকলো মানুহকে এটি মেছেজ দিয়াৰ উদ্দেশ্যে আমি এই পদক্ষেপটো হাতত ল'লোঁ, যাতে কোনেও গছ অবাবত নাকাটে, পৰিৱেশ সংৰক্ষণ কৰি ৰাখে। আৰু আমাৰ শ্লোগান কাৰ্যসূচী ইতিমধ্যে শেষ হৈছে আৰু কণমানি মাইনাহঁতে পৰিৱেশ দিৱসৰ উপলক্ষে কিছু অলপ ক'ব দুই এহাৰিমান। আহকচোন আমি সিহঁতৰ মনৰ অনুভৱবোৰ জানো। আমি এগৰাকীৰ পৰা তেওঁৰ অনুভৱ জানিম। কোৱাচোন তোমাৰ নামটো। নমস্কাৰ, মোৰ নাম শ্ৰীমতী লিপ্সা বৰুৱা। আজি পৰিৱেশ দিৱসৰ উপলক্ষে তুমি কি বুলি ক'বা? প্ৰকৃতি থাকিলেহে ধৰাখন সুন্দৰ হৈ থাকিব। গছ নাকাটিব আপোনালোকে, গছ থাকিলেহে আমাৰ জীৱন থাকিব। আৰু বেছি নকওঁ, সকলোকে মোৰ ফালৰ পৰা পৰিৱেশ দিৱসৰ শুভেচ্ছা জনালোঁ। ধন্যবাদ। ধুনীয়াকৈ মনৰ অনুভৱখিনি ব্যক্ত কৰিলে, তেওঁক ধন্যবাদ জনাইছোঁ। আৰু আমি অন্য এজন শিশুৰ পৰা আমি তেওঁৰ মনৰ অনুভৱখিনি জানিবলৈ চেষ্টা কৰিম। আৰু আহকচোন তেওঁ কি কয় শুনি লওঁ, তেওঁৰ পৰা জানি লওঁ কি কয়। নমস্কাৰ, সকলোকে মোৰ ফালৰ পৰা পৰিৱেশ দিৱসৰ বহুত হিয়া হোৱা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এটা কথাই ক'ম যে প্ৰাকৃতিক থাকিলেহে আমি জীয়াই থাকিবলৈ পাৰিম। আৰু এখন অঞ্চলৰ সৌন্দৰ্য প্ৰাকৃতিৰ পৰা নিৰ্ণয় কৰে। ধন্যবাদ। বহুত ধুনীয়া অনুভৱ তেওঁৰ, তেওঁকো ধন্যবাদ জনাইছোঁ। গতিকে আমি শেষত এটা কথা ক'ম, আহক আমি সকলোৱে মিলিজুলি ধুনীয়া ধৰণীখন সেউজীয়া কৰি তোলোঁ আৰু পৃথিৱীখন বচাই ৰাখোঁ। ধন্যবাদ। আমাৰ ইমানেই আছিলে আজি পৰিৱেশ দিৱসৰ কাৰ্যসূচী আৰু আমি এনেদৰে আজি পৰিৱেশ দিৱসৰ কাৰ্যসূচী উদযাপন কৰিলোঁ। আৰু আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আপোনালোকেনো কিদৰে পৰিৱেশ দিৱস উদযাপন কৰিলে। আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে আজি মই ৰোজী।